নমস্কাৰ আজি পুনৰবাৰ মই তোমালোকৰ কাৰণে লৈ আহিছো কেইটামান অতি গুৰুত্বপূৰ্ণ যুক্তাক্ষৰ আৰু সেই যুক্তাক্ষৰৰে গঠন হোৱা শব্দ আশা কৰিছো ভিডিঅটো হেকলৈকে চাই লাইক কমেন্ট আৰু শেয়াৰ কৰিবা দন্ত্য দ যুগ দন্ত্য ধ দয় ধয় ধ বট হ্ৰস্বকাৰে বু দন্ত্য দয় ধয় ধত হ্ৰস্বকাৰ বুদ্ধি তালব্য হয় সু তালব্য হয় সু দয় ধয় ধ শুদ্ধ বুদ্ধি শুদ্ধ মূৰ্ধন্য স যোগ উন্তুষ্টি হয় য়ৈষ্য ভট আকাৰে ভা মূৰ্ধন্য য়ৈষ্য ভাষ্য ভট আকাৰে ভা মূৰ্ধন্য য়ৈষ্য ভাষ্য তালব্য সত হ্ৰস্বকাৰে সি মূৰ্ধন্য য়ৈষ্য শিষ্য তালব্য সত হ্ৰস্বকাৰে সি মূৰ্ধন্য য়ৈষ্য শিষ্য মূৰ্ধন্য স যোগ মূৰ্ধন্য থ হয় থষ্ঠ মূৰ্ধন্য স যোগ মূৰ্ধন্য থ হয় থষ্ঠ মূৰ্ধন্য স মূৰ্ধন্য হয় থষ্ঠ ষষ্ঠ ষষ্ঠ গ ৰথ্ৰস্বকাৰে ৰি মূৰ্ধন্য হয় থষ্ঠ গৰিষ্ঠ গ ৰথ্ৰস্বকাৰে ৰি মূৰ্ধন্য হয় থষ্ঠ গৰিষ্ঠ উঙ যোগ ক উঙই কয়ঙ্ক উঙ যোগ ক উঙই কয়ঙ্ক অ উঙই কয়ঙ্ক অঙ্ক তালব্য স উঙই কয়ঙ্কত আকাৰ শংকা তালব্য স উঙই কয়ঙ্কত আকাৰ শংকা দন্ত্য ত যোগ ৰ তয় ৰয় ত্ৰ দন্ত্য ত যোগ ৰ তয় ৰয় ত্ৰ পট হ্ৰস্বকাৰে পু তয় ৰয় ত্ৰ পুত্ৰ পট হ্ৰস্বকাৰে পু তয় ৰয় ত্ৰ পুত্ৰ দন্ত্য সদৃঘকাৰে সু তয় ৰয় ত্ৰ সূত্ৰ দন্ত্য সত দীঘকাৰে সু তৰেত্ৰ সূত্ৰ ম যোগ প মই পয়ম প ক মই পয়ম প দন্ত্য ন কম্পন ক মই পয়ম প দন্ত্য ন কম্পন ভদ্ৰীঘকাৰে ভু মঠ হ্ৰস্বকাৰে মি ভূমি ক মই পয়ম্প কম্প ভূমিকম্প ভদ্ৰীঘকাৰে ভু মঠ হ্ৰস্বকাৰে মি ক মই পয়ম্প ভূমিকম্প দন্ত্য ন যোগ দন্ত্য ত নয়ত্যন্ত ব নয়ত্যন্তত হ্ৰস্বকাৰ বন্তি অ নয়ত্যন্ত অন্ত অ নয়ত্যন্ত অন্ত ব নয়ত্যন্তত হ্ৰস্বকাৰ বন্তি ভিডিঅ'টো কেনে পালা কমেণ্টত জনাবা আৰু ইয়াৰ পৰৱৰ্তী ভিডিঅ'সমূহ তৎক্ষণাত পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিবা থেংক ইউ ধন্যবাদ